ৱেলকাম টু মাই চেনেল চ' আজি এটা নতুন এটা ৰেচিপি লৈ মই আপোনালোকৰ আগত উপস্থিত আজি মই বনাব লৈছোঁ এটা চুপৰ ৰেচিপি বজাৰলৈ যাওঁ চুপৰ পেকেট আনো নতুন নতুন ফ্লেভাৰ বাট সেইকেইটা খাই আজিকালি অলপ ব'ৰ লগা হ'ল চ' সেই চুপৰ পেকেটক লৈ মই আজি এটা টুইষ্ট কৰি এটা ৰেচিপি বনাব লৈছোঁ চ' মইনো কেনেকৈ বনাইছোঁ আপোনালোকে বনাওকচোন চাব এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ অলপমান বন্ধাকবি দুটা গাজৰ চপ কৰি লৈছোঁ দুটা চুপৰ পেকেট মাঞ্চাৰ মিক্স ভেজ অলপমান চিকেন বইল কৰি লৈছোঁ তাত মই নিমখ দি পেলাই বইল কৰিছিলোঁ কেৰাহীত অলপমান ৰিফাইন তেল দিছোঁ 1 tablespoon তাত মই চপ কৰি থোৱা আনিয়ন আৰু গাজৰখিনি দি দিছোঁ চ' সেইখিনি অলপমান চেলো ফ্ৰাই কৰাৰ পিছত যিখিনি চিকেন মই ছিঙি ছিঙি ৰাখিছিলোঁ মানে কাটি কাটি চ' সেইখিনি মই তাত দি দিছোঁ ফালে মই যিটো দুটা চুপৰ পেকেট লৈছোঁ সেই চুপটো মই অকণমান পানী মিক্স কৰি পেলাই এটা মিশ্ৰণ তৈয়াৰ কৰি ৰাখিছোঁ কেৰাহীত যিখিনি চেলো ফ্ৰাই কৰি ৰাখিছিলোঁ তাত মই চিকেন যিখিনি পানীত বইল কৰিছিলোঁ সেই পানীখিনি চ' এয়া আপোনালোকে দেখা পাইছে চ' এতিয়া অকণমান দেৰি বইল কৰাৰ পিছত মই তাত বন্ধাকবিখিনিও তাতে লগতে দি দিছিলোঁ 1 tablespoon চচ দিয়াৰ পিছত মই অলপ দেৰি বইল কৰাৰ পিছত যিখিনি মিশ্ৰণ মই তৈয়াৰ কৰিছিলোঁ সেইখিনি ইয়াত মই ঢালি দিছোঁ ঢালি দিয়াৰ পিছত এয়া কালাৰটো দেখা পাইছে কেনেকুৱা ধুনীয়া হৈছে তাত মই অলপমান নুডলছ বইল কৰিছিলোঁ বইল কৰা নুডলছখিনি ঠাণ্ডা হোৱাৰ পিছত মই অকণমান কৰ্ণফ্ল'ৰ দি সেইখিনি মিক্স কৰিছিলোঁ মিক্স কৰাৰ পিছত সেইখিনি মই ফ্ৰাই কৰি এয়া মোৰ চুপ ৰেডি মোৰ ওচৰত চুপ থোৱা বাউল নাই চ' সেইকাৰণে মই চিচাৰ বাউলতে আপোনালোকক পৰিৱেশন কৰি দেখাইছোঁ নিশ্চয় আপোনালোকে ৰেচিপিটো চাই ভাল পালে